যে ৰকি বুলিছনক যিমান গালি পাৰিব মই ভাবো যে সাধাৰণ মানুহ খুদ কিমান মুখ আমাৰ কাৰণে ভাল ইয়াত ৰকি বুলিছনক মই মুখৰে নিজে কোৱা নাই খুব ভাল পায় মই ইয়াত যতে ততে মই ঘূৰি ফুৰোঁ এম এল এ থাকোঁ এম এল এ নাথাকোঁ এই পি এফ লাইক লোকসকল মোৰ পৰিয়াল ইয়াত মই সেইকাৰণে ৰকি বুলিছনক বুজি নাপায় কথা বতৰাবিলাক ৰকিবুল হুছেইনক গালি পাৰা এটা সময়ত তৰুণ গগৈক গালি পাৰাৰ কাৰণে ৰাইজে বেয়া পাইছিল তেওঁ এতিয়া বিজেপি শিকাই দিছে ৰকিবুল হুছেইনক গালি পাৰিছে আৰু পৰিয়াল কেন্দ্ৰিক বুলি কোনে কৈ আছে বিজেপিয়ে পৰিয়াল কেন্দ্ৰিক তেওঁলোকৰ হোম মিনিষ্টাৰৰ ল'ৰাটো দেখোন ক্ৰিকেটৰ সভাপতি নহয় জানো এতিয়া মোৰ ল'ৰাটোৱে বিজেপি কৰিলেহে বেয়া পাব লাগে মোৰ ল'ৰাটোৱে কংগ্ৰেছ কৰিছে আপোনাৰ সাংবাদিক আপুনি সাংবাদিকৰ ল'ৰাটো সাংবাদিক হ'ব পাৰে গাভাস্কাৰৰ পিতেক ক্ৰিকেটাৰ হ'ব পাৰে তেণ্ডুলকাৰৰ ল'ৰাটো ক্ৰিকেট খেলিব পাৰে উকিলৰ পিতেক উকিল হ'ব পাৰে আৰু এইটোতো ৰাজনাথ সিং এইবিলাক বাৰু তেওঁলোকৰ এইবিলাক মানে মই কৈ ক'লে ভাল পাওঁ যদি নকয় ৰাইজে ক'ব কাৰ ছোৱালী কাৰ ল'ৰা কি হৈছে মোৰ ল'ৰাটো কংগ্ৰেছত আছে মই তাৰ কাৰণে গৌৰৱান্বিত কৈছোঁ মই কোনো প্ৰভাৱ কৰা নাই ল'ৰাটো ভাল পথত গৈছে বুলি সকলোৱে কৈছে হাত হাতৰে স্বীকাৰ কৰিছে সেইটোৱে মোৰ বাকী ৰাজনীতি জীৱন এইবিলাক হৈ থাকিব আমি এতিয়া সকলো লগত লৈহে চলিব তেওঁলোকে যিদৰে মোৰ কথা হ'ল যে মিয়াৰ ভোট নেলাগে আকৌ কিয় ইয়াত আহিছে মই ইলেকশ্যনৰ সময়ত কৈ দিম যে মিয়া ভোট তোমালোকে মোক নিদিবা এই মহিলাসকলক তুচ্ছ তাচিল্য কৰি কৈছিল যে এইসকল সন্তান জন্ম দিয়া মেচিন কিটো হদৰে লাষ্ট ষ্টেজ নাই নেকি এইলোকসকলৰ কৈ দিব লাগে বাহাদুৰি মাৰি তেনেকৈ কৈছিল ভোটৰ সময়ত নালাগে আমাক এতিয়া একে হাতযোৰ কৰি একে ভৰিতে ধৰিবনে ভৰিত ধৰা মানুহক জীৱনত বিশ্বাস নকৰিব কাৰণ এই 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 নেতাৰ নাম নকওঁ ভৰিত ধৰিছিল তৰুণ গগৈ পিছত ডিঙিত ধৰিলে মিয়াৰ ভোট নেলাগে ইলেকশ্যনৰ সময়ত মই মিয়াসকলক ক'ম যে তোমালোকৰ ভোট নালাগে মিয়াৰ মহিলাসকল সন্তান জন্ম দিয়াৰ মেচিন মোৰ জীৱনৰ এটা লক্ষ্য হ'ল মাদ্ৰাছা সম্পূৰ্ণৰূপে বন্ধ কৰা এতিয়ালৈকে 700 বন্ধ কৰিলোঁ আৰু আগন্তুক দিনত সমূলি বন্ধ কৰা ইছলাম শেষ কৰাটো মোৰ জীৱনৰ এটা লক্ষ্য ইছলাম কৰোণা জেচা খাতম হো জানা হে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ ভাষ্য এতিয়া মিয়াৰ ভৰিত পৰি পইচা ভোট খুজি আছে কাৰণ আহোমখিনিয়ে তেওঁলোকক লগ এৰিছে মৰাণ মতকে লগ এৰিছে চুতীয়া সম্প্ৰদায়ে লগ এৰিছে টি গাৰ্ডেনে লগ এৰিছে আজি আপোনাৰ বঙালী হিন্দু মানুহে লগ এৰিছে মই লগ ক'লো কুৰাজবংশীয়ে লগ এৰিছে এতিয়া মিয়াক আহি ভিক্ষান দে মোক ভোট লাগে যি মিয়াৰ ভোট নালাগে যি মহিলাৰ সন্তান মেচিন বুলি কৈছিলে সন্তান জন্ম দিয়া সেই মহিলাক আহি আজি ভয় ভীত দেখুৱাই পুলিচে ৰাজত্ব চলাই ভোট খুজিব আহিছে যিজন পুলিচ জোনমণি ৰাভাৰ কেছত ট্ৰেঞ্চফাৰ হৈছিলে সেইজনক এই ইলেকশ্যনত খটুৱাবৰ কাৰণে আকৌ একেই থানালৈ বদলি কৰি আনিছে ইয়াত আহি বিভিন্ন ধৰণৰ অমুক কাটি দিম তমুক কাটি দিম সেই ধৰণৰ মানুহক দাবী ধমকি আৰম্ভ কৰিছে হিমন্ত বিশ্ব শৰ্মাৰ দিন উকলিছে আৰু সেইকাৰণেই আজি এই ধৰণৰ কথা বতৰা তেওঁ আৰু তেওঁৰ সহযোগীসকলে কোৱা আৰম্ভ কৰিছে আজি আমি মই শিঙিমাৰীত আছোঁ শিঙিমাৰী হ'ল সংখ্যালঘু অধ্যুষিত এলেকা যোৱাকালি বিজেপিৰ ফ্লেগেই ফ্লেগ ইয়াত যিমান ফ্লেগ লগাইছে সিমানেই কংগ্ৰেছৰ প্ৰতি মানুহে আকৰ্ষিত হৈছে মই কৈছোঁ যে সহ্য আৰু ধৈৰ্য সকলো ঠাইতে কিছু ঘৰ শত্ৰু বিভীষণ থাকে সেইটোক আমাৰ ধৰ্মমতে ইবলিছ চৈতান বুলি কয় আমাৰ এজন ইবলিছ চৈতান যিজনে কংগ্ৰেছে লালন পালন কৰিছিল তেতিয়া ইয়াৰ পৰা পৰাজিত এজন ব্যক্তিৰ লগত লগ খাই ইয়াত এটা পৰিৱেশটো নষ্ট কৰিছে যিজনে এনেধৰণৰ পৰিৱেশ নষ্ট কৰাত তেওঁ একেবাৰে সিদ্ধহস্ত কিন্তু তেওঁ নিজে উঠোঁতে চামগুৰিত তেওঁক প্ৰত্যাখ্যান কৰিছিল ৰাইজে হৰুৱাই পঠিয়াইছিল দেখা সাক্ষাৎ নোহোৱা হৈছিল ৰঙা চকু দেখুৱাইছে চামগুৰি মানুহে এইবাৰ দেখুৱাই দিব সকলো জাতি জনগোষ্ঠীৰ মানুহে আজি দেখুৱাই দিব কাৰণ এতিয়া অসমীয়া হিন্দু বঙালী টি গাৰ্ডেন সেই মানুহসকলৰ ওচৰত তেওঁলোকে যাব নোৱাৰা অৱস্থা হৈছে।